দুলিয়াজান ছোৱালী মহাবিদ্যালয় আজি স্পেশাল সোশিয়াল আৰু এই মই ভণ্টিয়াজনী গৈ আছো আৰু ভাই কৈ আছো এনে কৈ আছো মোৰ ভাল লাগিছে বাহ আমি ওচৰলৈ গৈ আছো এইয়া হাই হেলো দিছে রে হাই হেলো না বাই নমস্কাৰ ভাল লাগিছে ভাল লাগিছে বহুত এনজয় কৰিছো আজি নমস্কাৰ মোৰ নাম সোণালী ফুকন মই স্নাতকোত্তৰ প্ৰথম ষাণ্মাসিকৰ ছাত্ৰী আজি আমাৰ নৱাগত আদৰণীয় মই লগৰখিনি আমাৰ চিনাকি কৰাই দিবা নেকি মই নৱাগতা নহওঁ মই ছেকেণ্ড ইয়েৰ হওঁ ইহঁতি এনিশা বৰা গৌৰী আহোম সুপ্ৰিয়া গগৈ মাম্পি গগৈ আমাৰ ছাত্ৰীসকলৰ লগত তৰ্ক কৰা তোমাৰ লগত এতিয়া গৌৰৱ আৰম্ভ কৰিছোঁ আমাৰ ছাত্ৰীসকলৰ সভাৰ সদস্যসকলক তলত পঢ়া নৱাগতসকললৈ উপহাৰ দি আগবঢ়াবলৈ অনুৰোধ জনাওঁ ট্ৰেডিচনেল ড্ৰেছত সম্পূৰ্ণ এইফালে কি কি আছে স্যার এডমিনিষ্ট্ৰেটিভ ব্লক অডিটৰিয়াম ষ্টুডেণ্টছ কমন ৰুম ডিজিটেল লাইব্ৰেৰী ফাৰ্ষ্ট ফ্ল'ৰ ডিজিটেল ক্লাছৰুম গ্ৰাউণ্ড ফ্ল'ৰ এইফালে আছে ঐ ঠাণ্ডা আহিলে নহয় ঠাণ্ডা পানী খাইছা যে হেল্ল' এণ্ড ৱেলকাম এভৰিৱান মই ৰফিকে আজি ইণ্ট্ৰ দি নাথাকোঁ আজি ডাইৰেক্ট ছোৱালী মহাবিদ্যালয় আচলতে 1992 5 ছেপ্টেম্বৰ দিনাখন আমাৰ প্ৰয়াত অধ্যক্ষ নিত্য দত্ত ছাৰে প্ৰতিষ্ঠা কৰিছে তেওঁ যি বীজ অংকুৰিত কৰি থৈ গৈছিল সেই বীজৰ অংকুৰ ঘটি আজি এই দুলিয়াজান ছোৱালী মহাবিদ্যালয় এক বটবৃক্ষলৈ পৰিণত হ'ল তেতিয়া আছিলে 100 গৰাকী ছাত্ৰী হায়াৰ ছেকেণ্ডেৰীত আৰু 10 গৰাকী ছাত্ৰী আছিলে আমাৰ স্নাতকত তো সেই আৰম্ভ কৰা মহাবিদ্যালয়খনত ময়ো সেই সময় প্ৰতিষ্ঠাপক শিক্ষক হিচাপে যোগদান কৰিছিলোঁ গৃহস্থ বিজ্ঞান বিভাগত
আৰু সেই সময়ত যি সকল শিক্ষক শিক্ষয়িত্ৰী আছিল তেওঁলোকৰ প্ৰাইভেট শিক্ষক শিক্ষয়িত্ৰী এতিয়া ইতিমধ্যে গুচি গ'ল প্ৰতিষ্ঠাপক শিক্ষক হিচাপে আৰু তাৰ ভিতৰত থাকি গ'লো আমি মই নিজেই লক্ষ্মী ফুকন আৰু গাৰ্হস্থ্য বিজ্ঞান বিভাগৰ আৰু তৃতীয়তে থাকিলে আমাৰ সমাজতত্ত্ব বিভাগৰ সুজাতা বৰকটকী তো এতিয়ালৈকে আমি এই দুয়োগৰাকীয়ে আজি দিনটোলৈকে মানে কলেজখন চলাই আছোঁ এতিয়ালৈকে আমাৰ ছাত্ৰীৰ সংখ্যা প্ৰায় 800 অধিক হৈছে হায়াৰ ছেকেণ্ডেৰী লগত হেৰি কৰি পেলাই অন্তৰ্ভুক্ত কৰি আৰু বিভিন্ন বিষয় আমাৰ ইয়াত খোলা হ'ল তেতিয়াৰ পৰাই তাৰ লগত 8-9টামান বিভাগ আছে আমাৰ মেজৰ ছাবজেক্টৰ অসমীয়া ইংলিছ হিন্দী বেংগলী তাৰপিছত এডুকেশ্যন ইকনমিক ছ'চিয়লজি হোম ছায়েন্স এইবোৰ উপৰিও আমি বহুতো স্কিল এনহেঞ্চমেণ্ট কোৰ্চো খুলিলোঁ যেনেকৈ আমি তেনেকুৱা চাৰ্টিফিকেট কোৰ্চ কিছুমান খুলিলোঁ ভকেচনেল কোৰ্চ খুলিলোঁ তাৰ ভিতৰত গাৰ্হস্থ্য বিজ্ঞান বিভাগে কেইটামান তেনেকুৱা ভকেচনেল কোৰ্চ তেওঁলোকে তদাৰকি কৰে তাৰ ভিতৰত আহিছে আমাৰ ওমেন্ছ গাৰ্মেণ্টছ ওমেন্ছ ক্লডিং ফুড প্ৰচেছিং এণ্ড প্ৰিজাৰ্ভেশ্যন আৰু ইকনমিক্স এটা খুলিছে টুৰিজিম এণ্ড ট্ৰেভেল এণ্ড টুৰিজিমৰ ওপৰত আৰু ইংলিছে খুলিছিলে আমাৰ স্পকেন ইংলিছৰ পৰা গতিকে সেয়া আমি সময়ে সময়ে চাৰ্টিফিকেট কোৰ্চ ডিপ্ল'মা কোৰ্চ ওৱান ইয়েৰ চাৰ্টিফিকেট কোৰ্চ তেনেকুৱা ধৰণে আমি দি আছোঁ আৰু সেই বিষয়বিলাকৰ কাৰণে বাহিৰৰ ষ্টুডেণ্টকো আমাৰ ইয়াত এডমিশ্যন ল'বৰ বাবে তেওঁলোকৰ অনুমতি দিয়া হয় ইয়াৰ উপৰি আমি সেইকেইটা বিষয় উপৰিও আমি য়োগাটো আমাৰ বহুত বছৰৰ পৰা আমি 2008 চনৰ পৰাই আমি য়োগাটো য়োগা পাঠ্যক্ৰম হিচাপে ইয়াত আমি সন্নিৱিষ্ট কৰিলোঁ তাৰ কাৰণে আমাৰ য়োগাৰ টিচাৰো আছে দেৱজিৎ হাজৰিকা বুলি তেওঁ আৰ্ট অফ লিভিঙৰ তেখেতে আজিলৈকে য়োগা টিচাৰ হিচাপে যোগদান কৰিছে আৰু আমাৰ স্পৰ্টছৰ আমি বেলেগে স্পৰ্টছটো ছাত্ৰীসকলক বিশেষভাৱে মনোযোগ দিবৰ কাৰণে আমাৰ দীপ্তি হাজৰিকা বুলি তেওঁ আগতে চাই প্ৰশিক্ষক আছিলে তেওঁকো আমি ইয়াত সকৰল কৰিলোঁ তেওঁ ছাত্ৰীসকলক বিশেষকৈ স্পৰ্টছ বিভাগত খেলা ধূলা বিভাগৰ সিদ্ধান্ত তেওঁ তদাৰকি কৰে ঠিক আছে আহিছে এইটো ড্ৰেছ কিহৰ ড্ৰেছ বাৰু মণিপুৰী আৰু গোটেইকেইজনী মণিপুৰী হৈ আহিছে মানে তোমালোকে আগতে বাৰু এনেকৈ প্ৰগ্ৰাম কৰিছা নাই ষ্টেজ প্ৰগ্ৰাম
স্টেজ প্রোগ্রাম আগতে কৰিছো কিন্তু এবাৰ মানে ভালদৰে আজি প্রোগ্রাম কৰা হৈছে মানে কেনেবা লাগিছে প্ৰথমে ফুটে দেইছো সবাই ভয় ভয় ফাট ফাট কৰে কপিছে হয় নে নাই গবা অনুভৱ বহুত ভাল আৰু আগন্তুক সময়টো যাতে দুলেৰাম ছোৱালী মহাবিদ্যালয় এনেদৰে নৱাগত আদৰণীয় হ'ব পাতি যাব পাৰে তাই আশা কৰিছো আচ্ছা তোমালোকে দুলেৰাম ছোৱালী মহাবিদ্যালয় কিয় বাছনি কৰিলা তাতে লাও নাই আৰু বেলেগ কলেজো আছিলে বিশেষকৈ ছোৱালী মহাবিদ্যালয়খন কেলে বাছনি কৰিলা আচলতে মা দেউতাই যিহেতু দূৰলৈ যাবলৈ নিদিলে বা বেলেগলৈ গৈ কিনে অধ্যয়ন কৰা গতিকে দুলেৰাম ছোৱালী মহাবিদ্যালয়ত আগৰ পৰা শুনি আছিলোঁ যে অধ্যয়নৰ ক্ষেত্ৰত বহুত ভাল বা আন দিশতো বহুত ভাল গতিকে দুলেৰাম ছোৱালী মহাবিদ্যালয় বাছি লোৱাৰ এইটো এটা কাৰণ লগতে আমাৰ সত্ৰীয়া সত্ৰীয়া আমি ছাত্ৰীসকলৰ কালচাৰেল ছাইডটো উন্নতি কৰিবৰ কাৰণে বা তাৰ প্ৰতি তেওঁলোকক আকৰ্ষিত হ'বৰ কাৰণেও আমাৰ সত্ৰীয়া নৃত্যটো আমি 11-12 ছাবজেক্ট হিচাপে ইয়াত সন্নিৱিষ্ট কৰিলোঁ তো তাত আমাৰ স্বপ্নালী চুতীয়া তেওঁ এই বিষয়বোৰ পঢ়ায় আৰু অলপতে আমি বিহুটো অসম চৰকাৰৰ হেৰি ক্ৰমে অনুমতিক্ৰমে বিহু বিষয়টো আমি সন্নিৱিষ্ট কৰিলোঁ তো ইয়াৰ উপৰি আমাৰ বিভিন্ন বিষয় লগতে আমি কেতিয়াবা ৰিচোৰ্চ পাৰ্চন কিছুমান আমি আনো তেনেকুৱা তেওঁলোকক সময়ে সময়ে ছাত্ৰীসকলক আমি ট্ৰেইনিং দিওঁ বা আমি স্পেচিয়েল টক এৰেঞ্জ কৰোঁ ইয়াৰ উপৰি ছেমিনাৰ হয় আলোচনা চক্ৰ হয় আৰু আমাৰ কলেজে যিহেতু ইতিমধ্যে 2017 চনতে ৰূপালী বৰ্ষ অতিক্ৰম কৰিলে আৰু আমি অলপতে নাকৰ দ্বাৰা একেডিটেডো হ'লোঁ B+ গ্ৰেড পালোঁ প্ৰথম ফাৰ্ষ্ট চাইকেল হিচাপে আৰু এই পৰিক্ৰমা চলি আছে আৰু আশা ৰাখিছোঁ দুলেজন ছোৱালী মহাবিদ্যালয়ৰ উত্তৰটোৰ কামনা কৰিছোঁ অধিক ছাত্ৰীসকল যাতে মহাবিদ্যালয়লৈ আহে মহাবিদ্যালয়খনৰ যাতে অগ্ৰগতি আৰু অগ্ৰগতিৰে যাতে ধাৱমান হয় আৰু এই মহাবিদ্যালয়ৰ পৰা পাছ কৰি যোৱা আমাৰ ধেৰ এলামনি আছে তো সেই এলামনিসকলো আজি এতিয়া যথেষ্ট ভাল ভাল পজিশ্যনতে আছে বহুতো ইউনিভাৰ্চিটি কলেজ তাত তেওঁলোকে শিক্ষকতা কৰাৰ উপৰিও চৰকাৰী চাকৰিয়ালবিলাকৰো তেওঁলোকে যথেষ্ট নিয়োজিত হৈ আছে আৰু তাৰোপৰি দুলেজন ছোৱালী মহাবিদ্যালয় যিসকল ছাত্ৰী গাৰ্হস্থ্য বিজ্ঞান বিভাগৰ পৰা পাছ কৰি যোৱা তেওঁলোকে অধিকাংশই কিন্তু এণ্টাৰপ্ৰেনিয়াৰশ্বিপ হিচাপে বৰ ভালদৰে তেওঁলোকে তেওঁলোকৰ ভৱিষ্যৎ জীৱিকা নিৰ্বাহ কৰিব পাৰিছে সেইটো আমাৰ ভাল লাগে কাৰণ দুলীয়াজানতে আমাৰ চকুৰ আগতে কেইবাগৰাকী তেনেকুৱা এণ্টাৰপ্ৰেনিয়াৰ
ৰাৰ ডেভেলপ হৈছে আমি আমাৰ যেটো এই মহাবিদ্যালয় স্থাপনৰ যেটো মিশন আৰু ভিজন আছিলে যে আমাৰ মিশন আছিলে যে আমি ছাত্ৰীসকলক বিশেষকৈ মহিলাক সকলক অর্থনৈতিকভাবে তেওঁলোকক অগ্রগতি প্রদান করা কৰিব কাৰণে যাতে আমি ইয়াত তেওঁলোকক স্কিল ডেভেলপ কৰাব পাৰো গতিকে আমি ভাবিছো এতিয়া হেতু নিশ্চয় দুলেজন ছোৱালী মহাবিদ্যালয় সফল মতা লাভ কৰিছে কুলিয়াগান ছোৱালী মহাবিদ্যালয় নৱাগত আদৰণি সভা আৰু আজি মই ছোৱালীখিনিৰ লগতে আজিগান ছোৱালী মহাবিদ্যালয় এটা গৌৰৱ উজ্জ্বল ইতিহাস আছে বহুত দিনৰ পুৰণা এখন মহাবিদ্যালয় আৰু কুলিয়াগান আৰু কুলিয়াগানৰ ওচৰপাজৰ অঞ্চলৰ বাবে এটা উন্নত মানৰ শিক্ষা প্ৰতিষ্ঠান আৰু এই ভণ্টীসকল আছে নতুন প্ৰজন্ম গোটেইখিনি তোমালোকে আহিলে কেনেকুৱা লাগিছে আসলে ইহতি গোটেইখিনি মই যিমান গম পালো কোনো কেমেৰাৰ আগত ইমান কেমেৰা ফ্ৰেণ্ডলি নহয় এনেই ঘৰত খুব কথা কয় হয়নে ঘৰতে কথা কোৱা অঁ ঘৰত পৰা কথা কয় কিন্তু কেমেৰা ফ্ৰেণ্ডলি নহয় কৰিলে আৰু অধ্যক্ষাই মোক এখন গামোচাৰে মৰম যাচিলে গতিকে এই সুযোগতে মই দুলিয়াজান ছোৱালী মহাবিদ্যালয় অধ্যক্ষাকে পৰামৰ্শ কৰি সমূহ পৰিয়ালবৰ্গক ধন্যবাদ জ্ঞাপন কৰিছোঁ দুলিয়াজান ছোৱালী মহাবিদ্যালয় যি উদ্দেশ্যেৰে আমাৰ প্ৰয়াত নিত্যা দত্ত ছাৰে আৰু সেই সময়ত যিসকল ব্যক্তিয়ে বিশেষকৈ আমাৰ অইল ইণ্ডিয়া তেতিয়া কৰ্মৰত আছিলে আমাৰ বিষয়া এছ কে বৰা ডাঙৰীয়া দেউ তেওঁৰ কথা নক'লে আমাৰ কপে চুব কাৰণ তেওঁ যথেষ্ট ইয়াত কষ্ট স্বীকাৰ কৰিছিলে আৰু মহাবিদ্যালয়খন গোটেই স্থাপনৰ ক্ষেত্ৰত তেওঁৰ যথেষ্ট অৱদান আছে কাৰণ তেওঁ এতিয়াও কেইটামান আমাক স্কলাৰশ্বিপ আমাৰ এই দুলিয়াজান ছোৱালী মহাবিদ্যালয়ৰ ছাত্ৰীসকলৰ মাজত এতিয়ালৈকে দি আছে তেওঁৰ নামত তেওঁৰ পত্নী লুনি বাইদেউ তেওঁৰ নামতে দুটা স্কলাৰশ্বিপ ইয়াত তেওঁৰ নামতে দি আছে গতিকে সেই গতিকে মই আশা ৰাখিছোঁ তেনেকুৱা আমাৰ ঢেৰ স্কলাৰশ্বিপো আছে তেনেকুৱা আমাৰ যতীন্দ্ৰনাথ তামুলী ছাৰৰ বাইদেউ দিয়ে ছাৰৰ নামত আৰু আমাৰ সুজাতা বৰকটকীয়েও দিয়ে তেওঁৰ শহুৰ বীৰেণ বৰকটকীৰ নামত আৰু তেওঁৰ স্বামী ৰূপাংকৰ বৰকটকীৰ নামত গতিকে আৰু ইংলিছ বিভাগৰ আমাৰ জয়শ্ৰী বৈশ্যই তেওঁ শহুৰেকৰ শ্যামল বৈশ্যৰ নামতো স্কলাৰশ্বিপ দিয়ে
গতিকে ছাত্রীসকল সেইফালৰ পৰা যথেষ্ট উপকৃত হৈছে গতিকে আশা ৰাখিছোঁ অদূৰ ভৱিষ্যতত দুলেজন ছোৱালী মহাবিদ্যালয় আৰু অগ্ৰগতি লাভ কৰক আৰু এই অঞ্চলটোত নাৰী শিক্ষাৰ এটা যাতে জীৱন্ত প্ৰাণকেন্দ্ৰ হওক আৰু হাজাৰ হাজাৰ ছাত্ৰীয়ে যাতে ইয়ালৈ ঢাপলি মেলি আহক আৰু ইয়াৰে শিক্ষা গ্ৰহণ কৰি তেওঁলোকে উপযুক্ত নাগৰিক হওক দেশখনক আগুৱাই লৈ যাওক তাৰে উত্তৰোত্তৰ কামনা কৰিছোঁ।